Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজি আমি কৰিম ক্লাস 7 or chapter number 7 comparing quantities of final unit test। তো আমি গোটেই চ্যাপ্টাৰটো আমি ফাইনালি কমপ্লিট কৰিলো। আমাৰ ইয়াতে বহুতখিনি আমি ইম্পৰ্টেন্ট কনসেপ্টৰ ওপৰত ডিসকাস কৰিলো। পাৰ্সেন্টেজেস কেনেকা ক্যালকুলেট কৰে, এটা পাৰ্সেন্টেজ যদি দিয়া থাকে তো ডেসিমেললৈ কেনেকা লৈ যায় বা ফ্ৰেকশনলৈ কেনেকা লৈ যায় এন্ড ভাইস ভাৰ্সা। দেন আমি প্ৰফিট লস এন্ড দেন সিম্পল ইন্টাৰেস্ট ওপৰত বহুতখিনি কথা ডিসকাস কৰিলো। তো তাৰে ওপৰতে আজি আমি কি কৰিম ফাইনাল ইউনিট টেষ্ট কৰি পেলাই আমাৰ চ্যাপ্টাৰটো সমাপ্ত কৰিম। সো লেট আস বিগিন। Question number 1. The square below represents one whole. তো ইয়াতে এটা স্কোয়াৰ দিছে, এই গোটেই স্কোয়াৰটো আমাৰ হৈছে one whole। ঠিক আছে, এতিয়া এই স্কোয়াৰটো যদি আমি কাউণ্ট কৰোঁ এনেকৈ আমাৰ কেইটামান ৰেক্টেংগল ড্ৰ কৰা আছে। তো কেইটা আছে 1 2 3 4 5 6 7 8 9 10। তো ইয়াতে আমাৰ one whole আছে ইয়াতে 10টা ৰেক্টেংগল, বুঝা 10টা ৰেক্টেংগল আছে। এতিয়া আমাক কোৱেশ্চনত সুধিছে যে express the shaded area as a fraction, decimal and a percentage। তো এইটোক আমাক এই যিকেইটা shaded region আছে, তো ইয়াতে আমি দেখাই পাইছো 4টা region shaded আছে, 4 shaded region। এই shaded regionটোক আমাক fractionত লিখিব দিছে, decimalত লিখিব দিছে আৰু percentageত লিখিব দিছে। এতিয়া fractionত আমি কৰিম কেনেকা, তো out of 10 parts 10টা ৰেক্টেংগলৰ ভিতৰত 4টা ৰেক্টেংগল কি আছে শেড কৰা আছে, এইটোই হৈ যাব ফ্ৰেকশন। বাট যদি আমি সিম্পল ফৰ্মত লিখো এইটো 2/5 ও ক'ব পাৰো। তো এইটো হ'ল আমাৰ ফ্ৰেকশন। এতিয়া 4/10 4/10ক আমি এটা ডেসিমেলত ৰিপ্ৰেজেন্ট কৰিম। তো আমি জানো 4 মানে একচুয়ালি কি হৈছে 4.0 হৈছে। জেনাৰেলি তো আমি নিলিখো ডেসিমেল পইণ্টটো আফটাৰ 4। তো এটো কেলে দিছো বিকজ আমি 10 এৰে যেতিয়া ডিভাইড কৰো এটা সিঙ্গেলে 10 ডিভাইড কৰিলে কি হ'ব ডেসিমেল পইণ্টটো লেফট সাইডে শিফট হৈ যাব। তো তাৰ মানে আমাৰ ডেসিমেল ভ্যালু হৈ যাব 0.4 and then finally percentage লৈ আহিলো। তো আমি ফ্ৰেকশনত পাইছিলো 4/10। আমাৰ কাম হৈছে এই 10 টোক 100 বনাব লাগে বিকজ পাৰ্সেন্ট মানে হৈছে ডিনোমিনেটৰ 100 per 100। তো 10 ৰ লগত যদি আমি 10 মাল্টিপ্লাই কৰো তেতিয়াহে 100 আহিব। তাৰ মানে 4 ৰ লগত কি মাল্টিপ্লাই কৰিম 10 মাল্টিপ্লাই কৰিম। সো 4 10s 40। তো তাৰ মানে এই 40/100 যোনটো হ'ল এইটোৱে মিনিং হৈছে 40 per 100। এতিয়া 40 per 100 কওঁ বা 40% বুলি কওঁ, right, মানে per century or 40% কওঁ, গোটেই তিনিটা একেই কথা হ'ল, সেম টু সেম মিনিং হৈ যায়। তো আমাৰ পাৰ্সেন্টেজত কিমান আহিছে 40% আহিছে, ডেসিমেলত আমাৰ আহিলে 0.4 and ফ্ৰেকশনত আমাৰ আহিছে কিমান আহিছিলে 2/5 আহিছিলে। তো 2/5। ওকে, নেক্সট কোৱেশ্চন। তো এই কোৱেশ্চনটোক আমাক ক্যালকুলেট কৰিব দিছে পিৰিয়ড মানে হৈছে টাইম পিৰিয়ড, তাৰমানে টি ক্যালকুলেট কৰিব দিছে। তো ইয়াতে আমাক প্ৰিন্সিপাল পি ভ্যালু দিছে 5300, এনুৱেল ৰেট অফ ইন্টাৰেষ্ট R% দিয়া আছে 6.5%। তাৰমানে কি R ৰ ভ্যালু হৈ যাব সিম্পলি 6.5। এটো কিন্তু মনত ৰাখিব R আৰু R% অলপ বেলেগ হয়। R হৈছে ইন্টাৰেষ্ট আৰু R% হৈছে ৰেট অফ ইন্টাৰেষ্ট। নেক্সট আছে আমাৰ টোটেল এমাউন্ট। তো ক্যাপিটেল A দিয়া আছে 6678। তো আমাক টাইম পিৰিয়ড T টো ওলাব দিছে। তো আমি জানো যে এমাউন্ট হৈছে ইকুৱেলস টু P প্লাস PRT বাই 100। তো এতিয়া আমি গোটেইখিনি ভ্যালু আমাৰ তাত এভেইলেবল আছে এক্সেপ্ট T। তো এটোটো আমি উলিয়াই ল'ব পাৰিম। তো A আছে আমাৰ 6678, P ভ্যালু দিয়া আছে আমাৰ 5300 প্লাস এফালে PRT হৈ যাব 5300 ইনটু R আছে আমাৰ 6.5 ইনটু টাইম T হোল ডিভাইডেড বাই 100। ওকে, তো এতিয়া আমি এটুক লেফট সাইডে লৈ যাই পেলে 6678 পৰা মাইনাস কৰি দিম। 6678 minus 5300 equals to প্লাস আছে তো পজিটিভে থাকিব। এটা নিউমাৰেটৰ এণ্ড ডিনোমিনেটৰৰ পৰা দুটা 0 গুচি যাব। তো আমাৰ তাত থাকিলে 53 into 6.5। তো এইটো দিব আমাৰ 344.5 আৰু টাইম টি লগত মাল্টিপ্লাই হৈছে। তো সিম্পলি টি ইয়াতে মাল্টিপ্লাই দিব। এতিয়া লেফট হ্যান্ড সাইডত আছে 6678। তো ইয়াৰ পৰা আমি মাইনাস কৰিব লাগিব 5300। তো এইটোৱে দিব আমাক 1378 equals to 344.5 T। এটা যেহেতু আমাক T লাগে তো আমি কি কৰিম both sides 344.5 ৰে ডিভাইড কৰি দিম। তো আমি পাম 1378 divided by 344.5। তো এইটোৱে দিব T equals to আমাক 4। তো তাৰ মানে আমাৰ ইয়াতে পিৰিয়ড হৈ গ'ল 4 years। ওকে, নেক্সট কোৱেশ্চন। ইয়াতে কৈছে 85% of Astrid's book are fiction। তো যদি আমাৰ এখন কিতাপ আছে যোনখন এষ্ট্ৰিডৰ কিতাপ হৈ গ'ল, তো এই কিতাপখনত বহুত ধৰণৰ ষ্টৰিজ আছে। ঠিক আছে, ষ্টৰি 1 ষ্টৰি 2 ষ্টৰি 3। তো যিমানটাই ষ্টৰি থাকক তাৰে 84% কি হৈছে ফিকশন আছে। এতিয়া আমাক কৈছে যে এই ফ্ৰেকশনটোক আমি কি কৰিব লাগিব, ফিকশন মানে হৈছে কাল্পনিক। তো কিমানখিনি এষ্ট্ৰিডৰ কিতাপ কাল্পনিক হয়।
তো আমাক কৈছে 84% টো ফ্ৰেকশ্যনলৈ লৈ আহা একো প্ৰবলেম নাই 84% মানে কি হৈছে PERCENT percent means what per century century means 100 84 per 100 তো এটুকে তো আমি কম 84 per 100 84 by 100 হৈ গ'ল আমাৰ ফ্ৰেকশ্যনত তো আমি কি কৰিম সিম্পল ফৰ্মত লিখিম তো এটুক যদি আমি 4 এৰে ডিভাইড কৰোঁ তো আমি কি পাম 21 আৰু 100ক 4 এৰে ডিভাইড কৰিলে আমি কি পাম 25 তো তাৰ মানে আমাৰ যোনটো ফ্ৰেকশ্যন হ'ব সেইটো হৈ যাব 21/25 ইয়াতে আমি টাইপ কৰি দিম 21/25 okay next question Elmer has a collection of 300 fossils তো Elmer এটা collection আছিলে তাৰ 300 টা fossils আছিলে আৰু এই 300 ৰ ভিতৰত এইটো টোটাল নাম্বাৰ হয় তাতে কৈছে যে 21% are fossilized snail shells তো ইয়াতে কেটামান আছিলে এই 300 fossils ৰ ভিতৰত 21% কি আছিলে snail shells বোৰ আছিলে fossils আছিলে তো আমি যে কিমানটা fossilized snail shells আছে 300 ৰ তো এটো একেবাৰে সিম্পল পইছা এটো হৈছে 21% of 300 ঠিক আছে এটো আমি এনেকাকো ক'ব পাৰো অৰ এটা হৈছে যে 21% মানে কি 21% মানে মিনিং টু কি আছে জাস্ট নাও আমি কৈছিল 21 per 100 যে প্ৰতিটো 100টা ফসিলছত 21 টা স্নেলস থাকিব যদি 200টা স্নেলস আহে তেনেহলে এটো কিমান হ'ব 21 + 21 যোনটো হৈ গৈছে ইকুৱেলস টু 42 আৰু যদি আমাৰ 300 টা শেলস আহে তো তেনেহলে কি হ'ব 21 + 21 + 21 তো এটো কিমান দিব 63 right তো answer hobo 63 fossilized shells but ami eneka nokori pele jodi directly 21% of 300 kom to amar ki hobo 21/100% mane hoise 21/100 aru of 300 means into 300 to a 100 and 300 opa ekhini thakil only 3 so amar to thakile 21 into 3 ami exactly same to same result palo jonto hoise amar 63 so amar to 63 fossilized snail shells thakibo okay eti ami ja next question to le Shashwat sells leather wallet. So Shashwat a leather wallet bikri kore. He bought a wallet at a wholesale price of 680 and sold it at a profit of 25%. So what was the selling price? It is so he ki korile cost price hoise tar 680 rupees. Tar pisot e ki korile 25% or profit ot bikri korile. So profit hodai kar upor lage cost price ot lage ta mane ami ki korim plus korim profit ase to obviously add koribo libo loss hole minus kore so 25% of car cost price 680 তো এটোৱে হ'ব তাৰ জন্তু প্ৰাইস জন্তু ঠিক সেল কৰিলে ক্যালকুলেট কৰিলো তো এটো হ'ল 680 plus 25% মানে হৈছে 25/100 multiplied to 680 এটি আমি জানো 25 1 যা 25 25 4 যা তো ইয়াতে 680 ক যদি 4 এ ডিভাইড কৰো তো এটো হ'ব 4 1 যা 4 28 হৈ যাব 4 7 যা 28 170 হৈ গ'ল তো ইয়াতে থাকিল আমাৰ 680 plus 170 দুইটাক এড কৰি দিও এটো হৈ যাব আমাৰ ওয়ালেটৰ প্ৰাইসটো তো 7 এটো 15 6 7 8 সো 850 টকাত বিক্ৰী কৰা হয় তো আমি লিখিম ইয়াতে 850 okay next question the square below represents one hole তো ইয়াতে এটা স্কয়াৰ দিছে one hole এবাৰ যদি আমি চাও এই গুটি one holeত কেটা আছে আমাৰ 100টা স্কয়াৰস আছে কাউন্ট কৰি ললে হ'ল সো ইয়াতে আছে আমাৰ one holeত আছে টোটাল 100 small squares হৰ squares কেটা আছে 100টা আছে okay এতিয়া আমাক কৈছে কিমানটা পার্সেন্টেজত আছে আমাক পার্সেন্টেজ ওলাবছে কিমানখিনি এৰিয়া শেডেড আছে এতিয়া যদি আমি কাউন্ট কৰো এই গুটি ৰোটত 10টা আছে এখিনি 10টা এখিনি 10টা এখিনি 10টা এখিনি 10টা তো 10 20 30 40 50 ইমানখিনি তো হৈ গল 50 প্লাস আৰু দুটা আছে 51 52 তো 52 squares are shaded 52 squares are shaded তো এটুক আমি তে কি কৰিব লাগিব ফ্ৰেকশনত যদি লিখো তো আমি কম যে 52 out of 100 shade হৈ আছে but এটো আমি কোড নিব লাগিব পার্সেন্টেজত নিব লাগিব but এটো হয় 50t per 100 আমি উলিয়াইছো per 100 মানে কি হৈছে 52 per 100 ক আমি কি বুলি কওঁ সেঞ্চুৰি বা সেন্ট ইন শর্ট বুলি কওঁ তো এটো হৈ গল 52% তো আমাৰ পার্সেন্টেজটো কিমানত আহিব 52% আহিব okay next question The Delhi metro track is 240 km long today. তো আজিৰ দিনত আমাৰ যোনটো Delhi metro track হৈছে হেতু আছে 240 km ঠিক আছে 2 বছৰ আগত কিন্তু তাৰ আছিল 200 তো 2 বছৰ আগত তাৰ আছিল লেংথ আছিল 200 এতিয়া কৈছে বাই হোৱাট পার্সেন্টেজ ডিড দ্য মেট্ৰো ট্ৰেক ইনক্ৰিজ তো কিবা এটা ইনক্ৰিজ হৈছে এটা ইনক্ৰিজ হৈ পেলাই এটো হৈছে 240 হেই ইনক্ৰিজটো আমি পার্সেন্টেজত ওলাব লাগিব তো আমি নেজানো হোৱাট পার্সেন্টেজটো আমি যদি এটো কওঁ x বুলি কয় x পার্সেন্টেজত হৈছে তাৰ মানে আমি এটো কৈ আছো যে 2 বছৰ আগত 200 আছিল
তাৰ পিছত ইয়াতে কিবা এটা ইনক্ৰিজ হ'ল তো সেইটো x% হ'ল ৰাইট x% ক'লেতো এইটো মিনিংলেছ কনচেপ্ট হ'ব x% কাৰ ওপৰত যিমান আছিলে পুৰণা তাৰ ওপৰত x% যদি আমি লৈ পেলাই এই গোটেই 200 লগত এড কৰি দিওঁ এইটোৱে দিব আমাক 240 তো এতিয়া আমি x ওলাই ল'ব পাৰিম তো এইটো হৈ যাব 200 x% মানে হৈছে x/100 অফ 200 মানে হৈছে ইনটু 200 এইটো হৈ যাব ইকুৱেলছ টু 240 তো ইয়াতে দুটা 0 ইয়াতে দুটা 0 গ'ল তো আমি পালো 200 প্লাস 2 into x হৈ যাব 2x equals to 240 তো এতিয়া আমি পাম এটো 2x equals to 240 minus 200 তো তাৰ মানে আমাৰ 2x আহি যাব 40 তো x হৈ গ'ল আমাৰ equals to 40 divided by 20 তো তাৰ মানে কি হ'ল 2 বছৰ কিমান পাৰ্চেন্টেজ বাঢ়িলে 20% বাঢ়ি গ'ল ওকে এতিয়া আমি যাওঁ নেক্সট কোৱেশ্চনটো লৈ তো ইয়াতে কষ্ট প্ৰাইস সেলিং প্ৰাইস দিছে আমাক লস ওলাব দিছে তো লস যদি ওলাব দিছে ইয়াৰ মিনিংটো কি হ'ল তাৰ মানে বেছি দামত কিনিছিলে কম দামত বিক্ৰী কৰা হ'ল তো কষ্ট প্ৰাইস 500 ৰ পৰা যদি আমি -437.5 কৰি দিও হেতুৱে আহি যাব আমাৰ লস তো এটো আমি ক্যালকুলেট কৰি লওঁ তো আমাৰ তাত আছে 500.00 এফালে আছে 437.50 তো এটোটো দিব আমাক 0.50 এখিনি 10 আছে 10 ৰ পৰা 7 যোৱা মানে 3 হৈ গ'ল ইয়াতে 9 আছে 9 ৰ পৰা 3 যোৱা মানে 63 তো তাৰ মানে আমাৰ লছত কিমান আহিলে 63.50 रुपीसৰ লস চলি আছে এতিয়া আমি পার্সেন্টেজটো লাবলে ইয়াতে এটা ক্যালকুলেশন মিস্টেক হৈছে তো এটো একচুয়ালি 3 নহয় ভালকৈ ক্যালকুলেট মই কৰা নাছিল তো এটো একচুয়ালি 10 ৰ পৰা নহয় ইয়াতে আমি একচুয়ালি 9 ৰ পৰা মাইনাস কৰিছো তো সেই কাৰণে এটো 2 হ'ল তো আমাৰ একচুয়ালি লস হৈছে 62.50 which means এটো 63 নহয় এটো একচুয়ালি হৈছে 62.50 रुपीसৰ আমাৰ লস আছে এটা লস পার্সেন্ট ওলাবৰ কাৰণে আমি কম যে ওকে 62.50 रुपीसৰ আমাৰ লস হৈ আছে কিমানত হৈছে আমাৰ কষ্ট প্ৰাইসত হঠাই কষ্ট প্ৰাইসত আমি ক্যালকুলেট কৰো তো আউট অফ 500 62.50 আমাৰ লসত আছে তো এটুক আমি কিহত কৰিব লাগিব পার্সেন্টেজত নিব লাগিব তাৰ মানে ডিনোমিনেটৰ 100 কৰিব লাগিব তো এটুক আমি x কৰি দিও আৰু এটোই হৈ যাব আমাৰ এই x ৰ ভ্যালুটো ঠিক আছে এই x টো আমি উলিয়াই লব পাৰিম তো এতিয়া আমি 500 into x cross multiply কৰিলে পাম 500x এফালে 62.50 into 100 কৰিলে পাম 6250 তো x হৈ যাব equals to 6250 divided by 500 তো এটোৱে দি দিব আমাক x ৰ ভ্যালু তো এটা কাম কৰো 6250 যদি আমি 500 ৰে ডিভাইড কৰো সো 500 1s 500 তো এফালে আমাৰ আহিব কি 1250 500 into 2 যদি কৰো তেনহলে আমাৰ আহি যাব 1000 তো ৰিমাইন্ডাৰ থাকিলে 250 এটা ডেসিমেল পইণ্ট লৈ লওঁ 0 হৈ গ'ল 5 ৰ মাল্টিপ্লাই কৰিলে 2500 তো ৰিমাইন্ডাৰ আহি যাব 0 তো তাৰ মানে x ৰ ভ্যালু আহিছে 12.5 তো আমি কম যে আমাৰ লস হৈছে 62.50 रुपीसৰ লস আৰু লস পার্সেন্টেজ আহিছে আমাৰ 12.5% 12.5% অফ লস হৈছে ওকে নেক্সট কোয়েশ্চন express 1.19 as a percent okay 1.19 of percentত নিব দিছে তাৰ মানে কি এটো by 100 ফৰ্মত লিখিব লাগিব okay আমি 1.19 of 1.19 by 1 বুলি ক'ব পাৰো নেক্সট আমি কি কৰিম both numerator and denominator লগত আমি 1 multiply কৰি দিম because আমাৰ মেইন কামটো হৈছে denominator 100 বনাব লাগে তো 1 ৰ লগত 100 multiply কৰিলে 100 হ'ব এতিয়া denominator হৈ গ'ল শর্ট হৈ গ'ল 100 আহিল numerator এতিয়া 1.19 100 ৰ লগত multiply হৈছে তো যেহেতু ইয়াতে ডেসিমেল পইণ্ট আছে 100 ৰ লগত multiply হোৱাৰ কাৰণে ই কি হ'ব দুটা ডিজিট ৰাইট সাইডে শিফট কৰিব এটো কি হৈ যাব 119 হৈ যাব তো আমি কি পাইছো 119 per 100 এটোকে আমি এনেকৈ কৈ লিখিব per 100 এতিয়া per 100 কওঁ বা per century বুলি কয় কওঁ ৰাইট একই কথা তো তাৰ মানে আমাৰ পার্সেন্টেজত আহি যাব এটো 119% তো এটো আমি কম this is 119% okay next question so you went to study at the Hogwarts School of Witchcraft and Wizardry তুমি হ্যারি পটাৰে যোৱা স্কুলখনতে তোমাৰো পঢ়িব মন আছে কিন্তু তুমি 3 বছৰ পিছতে যাবা আজি নযোৱা আজিৰ পৰা 3 বছৰ পিছত যাবা কিলে বিকজ এই স্কুলখনত পঢ়িবৰ কাৰণে আমাক টোটাল 910 रुपीस লাগিব ঠিক আছে তো এতিয়া সেই কাৰণে তোমাৰ তাতো ইমানখিনি টকা নাই তো তোমাক ফিউচাৰত 910 লাগিব তাৰ মানে তোমাৰ এমাউন্ট টু দিয়া আছে 910 ওকে এতিয়া কোৱেশ্চনত কৈছে যে তুমি যদি কিবা এটা এমাউন্ট ডিপোজিট কৰা সেই ডিপোজিট এমাউন্টটো কিমান হ'ব তাৰ মানে তোমাৰ প্ৰিন্সিপাল কিমান হ'ব হেতু সুধিছে যদি হে তুমি rate of interest তোমাক দিছে r% দিছে 10% ওকে তো আৰু টাইমও দি আছে কিমান 3 ইয়াৰ্স বিকজ এটা তুমি 3 বছৰ পিছতে যাবা তো 3 বছৰ কাৰণে তুমি কি কৰিবা ডিপোজিট কৰি ৰাখিবা পইচাটো তো p ভ্যালু কি হ'ব তো এটো জানো আমি কি হৈছে a হৈছে ইকুৱেলছ টু
প্ৰিন্সিপাল প্লাছ ইণ্টাৰেষ্ট PRT by 100 তো ইয়াৰ পৰাটো আমি A ভ্যালু দিয়া আছে 910 A is 910 P আমি নেজানো P আমি ক্যালকুলেট কৰিম প্লাছ P into RT R আছে আমাৰ কিমান দিয়া আছিলে 10% তো এটো হৈ যাব আমাৰ 10 সো R percent দিয়া আছে 10% তো তাৰমানে R ৰ ভ্যালু হৈ যাব 10 টাইম দিয়া আছে আমাৰ 3 years divided by 100 ওকে তো এটো আমি এতিয়া সলভ কৰি লওঁ এটো হ'ব আমাৰ 910 equals to P plus এতিয়া এটা গ'ল ইয়াৰ পৰা 0 ইয়াতে গ'ল তো এটো হ'ল 3P by 10 ওকে এতিয়া আমি এটো কম্বাইন কৰিলো 910 হৈ যাব সো P plus 3P by 10 কি হৈ যাব এটো কম্বাইন কৰিলে আমি পাম 13P by 10 ওকে তো তাৰ মানে P ভ্যালু হৈ যাব 910 into 10 divided by 30 তো এটো ক্যালকুলেট কৰিলে আমি কিমান 13 টাইমস কিমান যায় 13 times 7 যায় 91 তো তাৰ মানে এফালে গ'ল 70 তো 70 into 10 হৈ গ'ল আমাৰ 700 তো তাৰ মানে আমাৰ প্ৰিন্সিপাল কি হৈ গ'ল 700 হৈ গ'ল তাৰ মিনিংটো এইটো হৈ গ'ল যে আজিৰ দিনত যদি আমি 700 ডিপোজিট কৰো তেনে হলে 3 বছৰৰ পিছত আমাৰ 910 হৈ যাব যদি বেংকে আমাক 10% ইন্টাৰেষ্ট দি আছে আৰু তেতিয়া আমি ইজিলি হগৱাৰ্টছ স্কুলৰ উইচক্ৰাফ্ট এণ্ড উইজাৰ্ডেড আমি যাব পাৰিম তো এইটো আছিল আমাৰ ফাইনেল ইউনিট টেষ্ট তো আই হোপ এতিয়া এই চেপ্টাৰ যোনটো আছিল কম্পেয়াৰিং কোৱান্টিটিজ টু ক্লিয়াৰ হৈ গ'ল ইয়াতে বহুতখিনি ইম্পৰ্টেণ্ট কনচেপ্টৰ পৰা আমি কভাৰ কৰিলো আমি ফ্ৰেকশন ডেচিমেল পাৰ্চেন্টেজ প্ৰফিট লছ এইবোৰ বহুত বস্তু আমি কৰিলো ইভেন ৱৰ্ড প্ৰবলেমছ সলভ কৰিলো সিম্পল ইন্টাৰেষ্টৰ ওপৰত সো এইটো আছিল আমাৰ ফাইনেল ইউনিট টেষ্ট থ্যাংক ইউ